সিপাঝাৰত ধুমুহাৰ তাণ্ডৱ, গছ উভালি বন্ধ হৈ পৰিল 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, বিজুলী বাতি উভালি পৰিল প্ৰকাণ্ড গছ। বিজুলীবাৰীত এই ঘটনা সংঘটিত হৈছে, আমি পুনৰ জনাইছোঁ, বিজুলীবাৰীত উভালি পৰিছে প্ৰকাণ্ড গছ, বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা। সিপাঝাৰৰ বিভিন্ন গাঁৱত ধুমুহাই তচ নচ কৰিছে বহু ঘৰ দুৱাৰ, উভালি পৰিছে বিদ্যুতৰ খুঁটাও। আমি দেখুৱাইছোঁ বিধ্বংসী ধুমুহাৰ দৃশ্য। গছ উভালি বন্ধ হৈ পৰিছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে যাতায়াত, প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰিছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত, বিজুলীবাৰীত উভালি পৰিছে প্ৰকাণ্ড গছ, বন্ধ হৈ পৰিছে যাতায়াত সম্পূৰ্ণৰূপে। সিপাঝাৰৰ বিভিন্ন গাঁৱত ধুমুহাই তচ নচ কৰিছে বহু ঘৰ দুৱাৰ, উভালি পৰিছে বিদ্যুতৰ খুঁটাও, বহু পৰিয়ালৰ ঘৰ মূধচ উৰুৱাই লৈ গৈছে প্ৰচণ্ড ধুমুহাই। সিপাঝাৰত দুষ্ট প্ৰকৃতিৰ তাণ্ডৱ লীলা, ধ্বংসলীলা সম্পূৰ্ণৰূপে জনজীৱন বিপৰ্যস্ত কৰি তুলিছে প্ৰচণ্ড ধুমুহাই। হঠাৎ অহা ধুমুহাই এনেদৰে তচ নচ কৰি লৈ গৈছে বহু গাঁও, বহু অঞ্চল। 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আমি দেখুৱাইছোঁ, এনেদৰে প্ৰকাণ্ড প্ৰকাণ্ড গছ পথৰ মাজত উভালি পৰিছে, যাৰ পৰিপ্ৰেক্ষিতত যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে। আৰু এই প্ৰচণ্ড ধুমুহাৰ বাবে এক আতংকময় পৰিৱেশে বিৰাজ কৰে। ঘণ্টাৰ পিছত ঘণ্টা ধৰি এই মুহূৰ্তত যান বাহন আবদ্ধ হৈ থকা বুলি জানিব পৰা হৈছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। মুহূৰ্তৰ ভিতৰতে প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰিছে, বিদ্যুতৰ খুঁটা উভালি পৰিছে, যাতায়াত যোগাযোগ সম্পূৰ্ণৰূপে বিঘ্নিত হৈছে সিপাঝাৰত। ধুমুহাই তচ নচ কৰিছে বহু ঘৰ দুৱাৰ, বহু ঘৰ দুৱাৰ ক্ষতিগ্ৰস্ত হোৱাৰ খবৰ আহিছে। বহু ঘৰ দুৱাৰৰ মূধচ পৰ্যন্ত উৰুৱাই লৈ গৈছে বহু লোক, বৰ্তমান গৃহহীন হোৱাৰ খবৰো আহিছে সিপাঝাৰৰ পৰা। আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ এই মুহূৰ্তত আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে। নৱজ্যোতি, বিস্তৰ ক্ষয়ক্ষতি ধুমুহাৰ বাবে সিপাঝাৰত সবিশেষ এই মুহূৰ্তত আপোনাৰ পৰা আমি জানিব বিচাৰিম। নিশ্চয়কৈ, আচলতে জয়ন্ত উল্লেখ কৰিব লাগিব, 9 বজাত অহা বিধ্বংসী ধুমুহাই তচ তচ কৰি থৈ গ'ল সিপাঝাৰৰ বিভিন্ন অঞ্চল। আৰু মূলত আমি উল্লেখ কৰিব লাগিব যে যি 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত গছ বাগৰি পৰাৰ ফলত যাতায়াত বন্ধ হৈ পৰিছে, কাৰণ ৰমেশে দেখুৱাব এয়া 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। আৰু 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এইধৰণে গছ বাগৰি পৰাৰ ফলত কিন্তু যাতায়াত বন্ধ হৈ পৰিছে, বিধ্বস্ত হৈ পৰিছে সমগ্ৰ সিপাঝাৰ অঞ্চল। আৰু 9 বজাত অহা বিধ্বংসী যি ধুমুহাই, এই ধুমুহাই কিন্তু যথেষ্ট ক্ষয় ক্ষতি কৰিছে। ৰমেশে দেখুৱাইছে এয়া ইতিমধ্যে বিভিন্ন স্থানীয় লোকসকলে ওলাই আহি আৰক্ষী লগতে NDRFৰ সহযোগত এইধৰণে গছ কাটি থকা দেখিবলৈ পোৱা গৈছে। ৰমেশে দেখুৱাইছে এয়া 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য, এয়া যি 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ যথেষ্ট ব্যস্ত ৰাজপথ, কিন্তু এই ৰাজপথ এতিয়া এইধৰণে বন্ধ হৈ পৰিছে। হঠাৎ অহা যি বিধ্বংসী ধুমুহাৰ ফলত এইধৰণৰ যাতায়াত ব্যাহত হৈ পৰিছে। ৰমেশে দেখুৱাইছে, আমি স্থানীয় লোকলৈ কথা চেষ্টা কৰিম, যিহেতু বিধ্বংসী ধুমুহাৰ যথেষ্ট ক্ষয় ক্ষতি হৈছে। স্থানীয় লোকসকলে যথেষ্ট তেওঁলোকে সহায় কৰিছে, এই যাতায়াত খুলি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে নি তাৰ চেষ্টা কৰি থকা আছে। বিধ্বংসী ধুমুহাত এইধৰণে তচনচ হৈছে। হয়, আজি ৰাতিপুৱা যিটো হঠাৎ ধুমুহা আহি গ'ল, এই ধুমুহাটোৱে আমাৰ সিপাঝাৰ ৰাজচক্ৰ এলেকাৰ বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতি সাধন কৰিছে। বিশেষকৈ আপোনালোকে NH15 যিটো ব্লক হৈ পৰিছে, এটা ইয়াত বহুকেইডাল ডাঙৰ ডাঙৰ গছ ইয়াত উভালি পৰিছে, আপোনালোকে দেখিছে। এতিয়া আমাৰ SDRF বন বিভাগৰ কৰ্মী তথা আমাৰ গোটেই প্ৰশাসনৰ জৰিয়তে এই ৰাস্তাটো মুকলি কৰিবৰ কাৰণে চেষ্টা অব্যাহত আছে। গতিকে আমি আশা কৰিছোঁ সোনকালে, প্ৰায় ডেৰ ঘণ্টামান হৈছে এতিয়ালৈকে। আৰু যিহেতু এডাল গছ নহয়, বহুতকেইডাল ডাঙৰ ডাঙৰ গছ উভালি পৰিছে, গতিকে গোটেই ৰাস্তাটো খালী কৰোঁতে অকণমান সময় লৈছে। নিশ্চয়কৈ, পুনৰ দেখুৱাইছোঁ এয়া স্থানীয় লোক, NDRFৰ লোক এইধৰণে লোক ব্যস্ত হৈ পৰিছে। আৰু এই ব্যস্ত পথৰ পৰা ব্যস্ত ৰাজপথ, এই ৰাজপথটো খুলি দিয়াৰ ব্যৱস্থা ইতিমধ্যে অব্যাহত ৰাখিছে। এতিয়ালৈ পথচোৱা খুলি দিব পৰা কোনো ধৰণৰ পৰিৱেশ নাই। ৰমেশে দেখুৱাইছে এইধৰণৰ বৃহৎ গছ, এডাল গছেই নহয়, বহুকেইডাল গছ ইয়াতে বাগৰি পৰিছে, যাৰ কাৰণে যাতায়াত সম্পূৰ্ণ ব্যাহত হৈ পৰিছে, অহা যোৱাৰ কৰিব নোৱাৰা অৱস্থাৰ সৃষ্টি হৈছে। ৰমেশে দেখুৱাইছে স্থানীয় লোকসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আৰু যিসকল আপোনালোকৰ পৰা আহিছে, মই নামফলা যাব আহিছো, মই গুৱাহাটী যাম, এতিয়া ৰাস্তা বন্ধ হৈ গ'ল, এতিয়া ব্লক খোলাৰ পিছতহে যাব পাৰিম। মই লখি থকা এতিয়া কমেও মই আহিলোঁ আৰু কমেও 2 ঘণ্টা হ'ল আৰু।
দেখাইছো এই ধরনের খুলি দিয়ার ব্যবস্থা গ্রহণ করে দেওয়া হয়েছে, করে থাকা হয়েছে, কিন্তু এতিয়ালৈকে কিন্তু খুলিব পৰা হোৱা নাই। কচোৱা যেহেতু এই ধরনের বৃহৎ গছ বাগৰি পৰিছে, অকল এইডাল গছেই নহয় কেইবাডালো গছ বাগৰি পৰাৰ ফলত যাতায়াত ব্যাহত হৈ পৰিছে। আৰু যিসকল গুৱাহাটীৰ পৰা তেজপুৰ অভিমুখী বাহন নিৰ্বাহন ৰখাই থোৱা হৈছে, আনফালে গুৱাহাটীমুখী যিসমূহ বাহন আছে সেই বাহনসমূহ ৰখাই থৈ দিয়া হৈছে, বৃহৎ যানজটৰ সৃষ্টি হৈছে আৰু অহা যোৱা কৰিব নোৱাৰা পৰিৱেশ। আচলতে বিধ্বংসী ধুমুহা অকল উন্নয়ন ৰাষ্ট্ৰীয় ঘাইপথেই নহয়, সিপাঝৰ বহু অঞ্চল প্ৰশাসনে তৎপৰতা গ্ৰহণ কৰিছে পথ মুকলি করার ক্ষেত্র যানজট কেনেকুৱা এইখিনি মুহূর্তত রাষ্ট্রীয় ঘাইপথছোৱাত। আর জয়ন্ত উল্লেখ করব লাগিব, এবার দেখাইছো ক্যামেরা পছন্দ দেখাইছে কি ধরনের যানজট হওয়া দেখিবলৈ পোৱা গৈছে। প্রায় 3-4 কিলোমিটার দূরলৈকে এই ধরনের বাহন সমূহ রখাই থাকা হয়েছে। এফালে যদি সিপাঝর যে কলেজ চকর সন্মুখত যে গছ পড়ে থাকার ফলে বন্ধ হয়ে যাতায়াত বন্ধ হয়ে থাকার পর প্রায় 3 কিলোমিটার পথ ছোৱা ইতিমধ্যে বাহনে ভরি পড়ছে। আর এফালে যদি মঙ্গলী অভিমুখী পথত যে ধরনের যানজট, সমানেই গুৱাহাটী অভিমুখী পথতো প্রায় 3-4 কিলোমিটার লৈকে যানজট দেখিবলৈ পোৱা গৈছে। আৰু যানজটৰ ফলত কিন্তু কোনো লোক ইফালৰ পৰা সিফাল হ'ব পৰা কোনো ধৰণৰ পৰিৱেশ নাই। জয়ন্ত নিশ্চয়, আৰু গাঁওসমূহৰ কেনেকুৱা খবৰ এই মুহূৰ্তত? আন বহু গাঁও ক্ষতিগ্ৰস্ত হোৱাৰ খবৰ আপুনি জনাইছে, যিহেতু কিমান কেইখন গাঁও ক্ষতিগ্ৰস্ত হৈছে, কিমান পৰিয়াল ক্ষতিগ্ৰস্ত হৈছে এই মুহূৰ্তত তেনে তথ্য লাভ কৰা হৈছে নৱজ্যোতি? আসলে উল্লেখ করব লাগবে জয়ন্ত, যে অকল সিপাঝার অঞ্চলে নয়, দৰঙৰ বিভিন্ন প্রান্তত বিধ্বংসী ধুমুহাৰ ক্ষতিগ্রস্ত হয়েছে প্রায় কেইবাখনো গাঁও। কিমান গাঁও বুলি কলে এতিয়া কব নোৱাৰি যদিও, কিন্তু বহু গাঁও, বহু পৰিয়ালৰ ঘৰ দুৱাৰ যে উৰুৱাই লৈ গৈছে, বিস্তৰ ক্ষতি হৈছে। অর্থাৎ ন বজাৰ পৰা প্ৰায় 45 মিনিট হওয়া যে বিধ্বংসী ধুমুহা বৰষুণৰ ফলত বিস্তৰ ক্ষতি হৈছে। সিপাঝাৰৰ নিকটবর্তী কেইবাখনো গাঁও, মঙলৈ কেইবাখনো গাঁও, লগতে দৰঙৰ কেইবাখনো গাঁৱত এই ধৰণে ক্ষতিগ্ৰস্ত হোৱাৰ ফলত হাহাকাৰময় পৰিৱেশ সৃষ্টি হৈছে। সেই পৰিৱেশ দৰ্শকসকলক আমি দেখুৱাবলৈ সক্ষম হয়, কিন্তু উল্লেখ কৰিব লাগিব যে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এই ধৰণে গছ বাগৰি পৰাৰ ফলত যাতায়াত ব্যাহত হৈ পৰিছে, বৃহৎ যানজট দেখিবলৈ পোৱা গৈছে। যন্ত্ৰ ধন্যবাদ নৱজ্যোতি, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। নৱজ্যোতি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত দেখুৱাইছে কি এটা অবৰ্ণনীয় পৰিস্থিতি এই মুহূৰ্তত বিৰাজ কৰিছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। এনেদৰে প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰাত যাতায়াত সম্পূৰ্ণৰূপে বিঘ্নিত হৈ আছে এই মুহূৰ্তলৈকে, আৰু প্ৰশাসনে এই মুহূৰ্তত ব্যাপক তৎপৰতাৰে পথ মুকলি কৰাৰ চেষ্টা চলাইছে।